নমস্কাৰ চাকচেছ আম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ তো পুনৰ নতুনকৈ পদ মুকলি কৰি দিছে ডিষ্ট্ৰিক্ট এণ্ড চেচন জাজ বৰপেটাৰ ফালৰ পৰা ইয়াতে ছয়টা পদ মুকলি কৰিছে প্ৰচেছ চাৰ্ভাৰৰ কাৰণে তিনিটা পদ মুকলি কৰিছে পিয়নৰ কাৰণে দুটা পদ আৰু ড্ৰাইভাৰৰ কাৰণে এটা পদ মুকলি কৰিছে ত' প্ৰচেছ চাৰ্ভাৰৰ কাৰণে দৰমহা ৰাখিছে চৈধ্য হাজাৰৰ পৰা সত্তৰ হাজাৰলৈকে আৰু গ্ৰেড পে'ড ৰাখিছে পাঁচ হাজাৰ দুশ আৰু ইয়াতে কেটেগৰীটো চাব পৰা আপোনালোকে অ' বি চিৰ কাৰণে নিদিয়া হৈছে আৰু কোৱালিফিকেশ্যন আপোনালোকে মিনিমাম এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পাছ কৰা হ'লে আবেদন কৰিব পাৰিব কিন্তু যদিহে হায়াৰ ছেকেণ্ডেৰীতকৈ অধিক পাছ কৰিছে তেনেহ'লে আপোনালোকে এই পদকেইটাত আবেদন কৰিব নোৱাৰে লগতে আপোনালোকে আছামিছ নলেজ জানিব লাগিব ত' নেক্সট প'ষ্টটোৰ নাম হৈছে অভিজ পিয়ন ত' ইয়াৰ বাবে ইতিমধ্যে মই আপোনালোকক জনাইছোঁৱেই দুটা পদ আছে ত' দৰমাহাৰ আহিছে বাৰ হাজাৰৰ পৰা বাৱন্ন হাজাৰলৈকে আৰু গ্ৰেড পে'ড তিনি হাজাৰ নশ ত' ইয়াতে আনৰিজাৰ্ভ আহিছে কেটেগৰী আৰু কোৱালিফিকেশ্যন মিনিমাম এইট পাছ কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব কিন্তু যদিহে হায়াৰ ছেকেণ্ডেৰীতকৈ অধিক পাছ কৰিছে তেনেহ'লে আপোনালোকে এই পথটোত আবেদন কৰিব নোৱাৰে আৰু নেক্সট প'ষ্টটোৰ নাম হৈছে ড্ৰাইভাৰ ত' এইটো কণ্ট্ৰেকচুৱেল বেচিছ হয় প'ষ্টটো ত' ইয়াতে এটা পথ আছে দৰমাহৰ পোন্ধৰ হাজাৰ আৰু কেটেগৰী আনৰিজাৰ্ভ কোৱালিফিকেশ্যন আপোনালোকে ইয়াতো এইট পাছ হ'লে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ এল এম ভি থাকিব লাগিব ত' ইয়াতে আপোনালোকৰ বয়সৰ সময়সীমা বিচাৰিছে এই পথকেইটাৰ কাৰণে ওঠৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব আৰু বাকী যিখিনি এছ টি অ' বি চি এম অ' বি চি কেণ্ডিডেট তেওঁলোকৰ কাৰণে ইয়াতে এজ ৰেজেক্সট্ৰেচন থাকিব ত' হাউ টু এপ্লাই ত' ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনালোকৰ যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন এজ কাষ্ট ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন লগতে তিনিকোবি পাছপৰ্ট চাইজ ফটো ত' সকলোখিনি আপোনালোকে চেল্ফ এটেষ্টেড কৰি ল'ব লাগিব আৰু এইখিনি আপোনালোকে ডাইৰেক্টলি ড্ৰপ বক্সতো যায় জমা দিব পাৰিব ত' নাইবা আপোনালোকে বাইপ'ষ্টো পঠাব পাৰে ত' ইয়াতে এড্ৰেছটো দিয়া আছে ডিষ্ট্ৰিক্ট এণ্ড চেচন জাজ বৰপেটা ত' ইয়াৰে আপোনালোকে যিটো লাষ্ট ডে'ট সেইটো আহিছে আপোনালোকৰ আঠাইছ অক্টোবৰ দুহেজাৰ চৌব্বিছ ত' যিখিনি কেণ্ডিডেটে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে ফুল এডভাৰ্টাইজমেণ্টখন এবাৰ ভালদৰে চাই ল'ব ত' ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ